অসম নাগালেণ্ড সীমান্তৰ বোকাজান লাহৰিজানত অবৈধ ভূমি দখলক লৈ তীব্ৰ উত্তেজনা। লাহৰিজান বাগানৰ মাজত সেলিমউদ্দিন চৌধুৰীয়ে অবৈধভাৱে ভূমি দখল কৰি নিৰ্মাণ কৰিছিল বহু পৰিমাণে ঘৰ। বাগানৰ ভিতৰত সোমাই চাহ গছ কাটি নিৰ্মাণ কৰিছিল ঘৰসমূহ, যাক লৈ ক্ষুব্ধ হৈ পৰে চাহ বাগানৰ লোকসকল। ইয়াৰ পিছতে হাতত দা আৰু লাঠি লৈ বাগানখনৰ লোকসকলে নিজেই উচ্ছেদ কৰে অবৈধ ঘৰসমূহ। ইয়াৰ পিছতে পৰিস্থিতি অধিক জটিল হৈ পৰে। উল্লেখযোগ্য যে লাহৰিজান বাগানত মাটি মাফিয়া সেলিমউদ্দিন চৌধুৰী আৰু কায়ুম তালুকদাৰে দালালিয়ে চলাই আহিছে ভূমি দখল প্ৰক্ৰিয়া। বাগানৰ মাটি অবৈধভাৱে দখল কৰি সন্দেহযুক্ত নাগৰিকক দিয়া হৈছিল ঘৰ নিৰ্মাণ কৰিবলৈ। বাগানৰ মাটিত ঘৰ নিৰ্মাণ কৰি বহু অনৈতিক কাৰ্যকলাপ কৰাৰো অভিযোগ তুলিছে স্থানীয় ৰাইজে। অন্যহাতে বোকাজান মহকুমা আৰক্ষী প্ৰশাসনে বিষয়টোৰ ওপৰত গুৰুত্ব প্ৰদান নকৰাৰ অভিযোগ উত্থাপন কৰিছে বাগানৰ কৰ্মচাৰীয়ে। চাহগছ কাটি আলু খেতি কৰিছে, চব্জি খেতি কৰিছে, সিহঁতক 15 দিনৰ টাইম দিয়া হৈছিলে যে 15 দিনৰ ভিতৰত সিহঁতে ঘৰ খালী কৰিবলৈ দিয়া কথা আছিলে। আজি ঘৰ খালী নকৰাতহে আমাৰ ৰাইজে গৈ, আমাৰ ল'ৰা ছোৱালীয়ে গৈ ঘৰটো ভঙা হৈছে। এনে আমি সিহঁতে অবাধ্য কৰাৰ কাৰণে আমি বাধ্যত পৰিবলগীয়া হৈছে সিহঁতৰ ক্ষতি কৰিবলৈ। তাক এৰেষ্ট হ'বই লাগিব, কেলে সি কেলে আইন মানা নাই, কাৰণ মানা নাই। সিহঁতে ভাবিছে কি আমাৰ আমাৰ পৰা আৰু কোন ডাঙৰ আছে, আমাক পুলিচে কি কৰিব পাৰিব, পাব্লিকে কি কৰিব পাৰিব, ইহঁতৰ ইমান সাহস। বাগানৰ মাটি, আমাৰ বাগানৰ মানুহে সেই চাহ গছ দি ভাত খাই আছে। কি নাম তেহেঁতৰ দুটা? নাম কি? ডালমিয়া, মই সিহঁতৰ নামকেইটাও ইমান ভালকে সিহঁতক মুঠতে এতিয়া এৰেষ্ট কৰিব লাগে, কেলে সিহঁতি চৰকাৰক অৱহেলা কৰিছে, আইন সিহঁতি মানা নাই, আইনক মানি সিহঁতি কাম কৰা নাই। ঘটনাটো আজিৰ ঘটনাটো হৈছিলে কি, যিটো এজন মানুহ আছে সেলিমউদ্দিন, লেণ্ড মাফিয়া, সি মানে বাগানৰ মাটি দখল কৰি আৰু সি বিক্ৰী কৰি থাকে। নতুনকৈ আমাৰ এটা অৰ্ডাৰ ইছ্যু হৈছিলে, এই অৰ্ডাৰটোকে ভায়লেশ্যন কৰিছে। এইকাৰণে আমাৰ ৰাইজে গৈ পেলাই আজি বাগানৰ যিমান আমাৰ কৰ্মচাৰী আছিলে এইকেইটা গৈ পেলাই চব ভাঙিলে, হেৰি কি কয় আপোনাৰ অৰ্ডাৰটো ভায়লেশ্যন কৰাৰ কাৰণে। আৰু সি বাৰে বাৰে এনেকুৱা কৰি থাকে। আমি আমাৰ ডিমাণ্ড আছে যে সেলিমউদ্দিন আৰু এইটো কায়ুম তালুকদাৰ, লেণ্ড মাফিয়া দুইজন আছে এই লাহৰিজানত, সিহঁতক এৰেষ্ট হ'ব লাগে, পুলিচে এৰেষ্ট কৰিব লাগে, জেলত পঠাব লাগে। পুলিচে কি কৈছে? পুলিচে বাৰ বাৰ এছুৰেঞ্চ দিয়ে আমি এৰেষ্ট কৰিম, কিন্তু আজিলৈকে আমি দেখি পোৱা নাই তাক এৰেষ্ট কৰা। এতিয়া কেতিয়া এৰেষ্ট কৰি, খালী এৰেষ্টহে কৰিম বুলি কৈছে। আজিও এছুৰেঞ্চ দিছে যে অৰ্ডাৰটোকে ভায়লেশ্যন কৰিছে, এইকাৰণে আমি এৰেষ্ট কৰিম, প্ৰতিশ্ৰুতি এটা দিছে, কিন্তু এতিয়া ছাকচেছ হ'ব নে নহ'ব আমি ক'ব নোৱাৰোঁ। ই কমচে কম 12-15টা ঘৰ বনাই লৈছে পুৰা বাগানৰ ভিতৰত, চাহ গছ কাটি ঘৰ বনাই থাকে বাৰে বাৰে সেই ঘৰ বনায়। যোৱাবাৰো এটা ঘটনা হৈছিলে ডাঙৰকে, এই সময়তে আমি ভাঙি দিছিলোঁ তাৰ, কিন্তু এইবাৰ আকৌ ৰাইজে আমাৰ মানা নাই, ৰাইজে গৈ পেলাই চিধা আজিও ভাঙিছে তাৰ ঘৰটো। বোকাজানৰ পৰা ৰিপুঞ্জন মহন্ত, ৰিপৰ্ট, অসম টুডে'।